লক্ষিমপুৰৰ বান্দৰদেৱা আৰক্ষীৰ সফল অভিযানত এখন চুৰি মটৰচাইকেল সহ তিনিজনক আটক। লক্ষিমপুৰ জিলাৰ অসম অৰুণাচল সীমান্ত বান্দৰদেৱাত এখন চুৰি মটৰচাইকেল সহ তিনিজন চোৰক আটক কৰিবলৈ সক্ষম হৈছে বান্দৰদেৱা আৰক্ষী। যোৱাকালি বান্দৰদেৱাৰ পৰা AR01C6834 নম্বৰৰ মটৰচাইকেলখন চুৰ কৰি বিক্ৰী কৰিবলৈ লওঁতে বান্দৰদেৱা আৰক্ষী আটক কৰে তিনিটা চোৰক। চোৰকেইটা ক্ৰমে বিহপুৰীয়া আৰক্ষী থানাৰ অন্তৰ্গত শ্ৰী ভূঞাৰ তপন ৰাজখোৱা আৰু ভাস্কৰ হাজৰিকা আৰু নাৰায়ণপুৰৰ আৰক্ষী থানাৰ অন্তৰ্গত জয়পুৰ পিছনাৰ প্ৰশান্ত দেউৰী। ইতিমধ্যে তিনিওজন চোৰক জেললৈ প্ৰেৰণ কৰিছে। মানুহজন বিচাৰি দিম বুলি বাইকখন লৈ যোৱা হৈছিলে, কিন্তু আমাৰ এটা ভুল হৈ গ'ল, আমি বাইকখন দিব নোৱাৰিলোঁ, থানাটো চঞ্জাই নিদিলোঁ। পৰহি নিছিলোঁ, পৰহি ৰাতি আপোনাৰ PTC ওচৰৰ। কি কাৰণে মানে মানুহজন এক্সিডেণ্ট পৰি গৈছিলে, কৈ বাইকখন এতিয়া গুচি গ'ল মানুহজন। মানুহজন আকৌ চঞ্জাই দিম বুলি বেলেগে নিয়াতকৈ বোলো বাইকখন চঞ্জাই দিওঁগৈ, সেই বুলি বাইকখন লৈ গৈছিলোঁ। মানে মানে আপুনি তালে নিনি থানাটো দিব পাৰিলে, সেইটো ভুলটো আমাৰ সেইকণতে হৈ গ'ল, থানা নিদিলোঁ। কেলৈ আপোনালোকে কিবা ড্ৰিংকছ কৰিছিল নেকি? নাই নাই কৰা নাই। কেইজন আছিলে আপোনালোকৰ? মই দুজন আছিলোঁ, যোৱা তিনিজন হ'ল আমাৰ, তিনিজন আছিলোঁ। নাম কিবা কি? ভাস্কৰ হাজৰিকা হয়, আমাৰ দেৱীৰা বুলি জানো এজন, তপন তপন হয়, মই শ্ৰীভিয়া। আৰু বাকী বাকী এজন ভাস্কৰ শ্ৰীভিয়া, চ' আপোনাৰ এজনৰ জয়পুৰ পিছলা। এতিয়া তিনিজনে আপোনালোকে এৰেষ্ট হৈছে? তিনিজনে হয়। নাও পইচাৰ পৰা ইছানুৰ হক ফকীৰ, নিউজ আছামীত।